लाजुकी लाजुकी खोजते मिसकी मिसकी हाहिते अपनी इमान डांगर मानु ड्राइवर एजन राखिबो परा नै লঙ্কা যদি মই জ্বলাই সারখার করে দিব নোৱাৰো ময়ো মোৰ ৰাজাৰ পাগলি কোনেতো কাঞ্চন পোৱালে দুই লাখ টকা দি মানুহ পঠাবলৈ কৈছিল তই নিজে যাব নোৱাৰিলি সৰি ডেড আর কোনো কারণে মই এই ড্যাম ইয়াদ হবলৈ নিদিও কি কম আর হব বলে কলো সদায় সদায় ফ্রিতে 1000 টাকা পালে কি লাগে